মুখ জুকাই লৈছে, অসমৰ ৰাইজক জুকাই লৈছে। মই লাহে লাহে পয়জন দি আছো ইউ এছ টি এমলৈ সকিয়নি মুখ্যমন্ত্ৰীৰ। ইউ এছ টি এমৰ ওপৰত মোৰ খংটো অলপ বেছি, কাৰণ তেওঁলোকে পানী পেলাই আছে আমালৈকে। ইউ এছ টি এমে আমাক যিটো চেলেঞ্জ দিছে সেইটো মনত ৰাখক যে হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ দিছে, অসমৰ ৰাইজক চেলেঞ্জ দিছে, অসমৰ ৰাইজে নিৰ্বাচিত কৰা মুখ্যমন্ত্ৰী এজনক চেলেঞ্জ দিছে। গতিকে ময়ো যি কৰিব লাগে লাহে লাহে শ্ল' পয়জনত ময়ো কৰি থাকিম। হাত যে হাত চলাই গুৱাহাটীলৈ ভাবুকি বিয়পোৱা ইউ এছ টি এমক এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভাবুকি। ইউ এছ টি এমত পঢ়া কোনো ছাত্ৰ ছাত্ৰীয়ে লাভ নকৰিব অসমত চৰকাৰী চাকৰি। অসমত চৰকাৰী চাকৰি পাবলৈ হ'লে ইউ এছ টি এমত পঢ়া ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হ'ব লাগিব বিশেষ পৰীক্ষা। কেৱল ইউ এছ টি এমেই নহয়, বহিৰাজ্যৰ শিক্ষানুষ্ঠানৰ পৰা ডিগ্ৰী লাভ কৰি অহা ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব একে নিয়ম। অসম চৰকাৰৰ চাকৰিৰ বাবে বহিৰাজ্যৰ ডিগ্ৰীধাৰী পঢ়িব লাগিব বিশেষ পৰীক্ষাত। ইউ এছ টি এমত পাছ কৰা ল'ৰা ছোৱালীয়ে যাতে অসমৰ চাকৰি পৰীক্ষাত চাকৰি এডভাৰটাইজত যোগদান কৰিব নোৱাৰে। আমাৰ গুৱাহাটী ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ল'ৰাবিলাকে তাৰ কাৰণে চাফাৰ কৰি আছে। সেইকাৰণে তাকো মই লিগেল ডিপাৰ্টমেণ্টক এক্সাম ল'ব দিছোঁ যে ইউ এছ টি এমত পাছ কৰা ল'ৰা ছোৱালীয়ে অসমত যদি চাকৰি বিচাৰে, অসমত মেডিকেল বিচাৰে, ইয়াত আৰু এটা পৰীক্ষা দিব লাগিব। ইউ এছ টি এম আৰু কেৰালাৰ শিক্ষানুষ্ঠানে কৰিমগঞ্জত ফাৰ্মাচী খোলাক লৈও সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ মতে এছ পিৰ মতে হ'ব নালাগিছিল দুয়োখন কলেজ। এখন মেডিকেল কলেজ বনাই আছে, এটাও পেচেণ্ট নাই, তাত এখন মেডিকেল কলেজ খুলিব। পেচেণ্ট থকা বুলি নেশ্যনেল মেডিকেল কাউন্সিলৰ যোনদিনা ইনস্পেকশ্যন আহিছে সিদিনাখন জোৰ কৰি পেচেণ্ট ভৰাই লৈছে, এতিয়া পেচেণ্ট নাই। আৰু তাতে মেডিকেল কলেজখন খোলাৰ দিনাখনে গুৱাহাটী মেডিকেল কলেজখন ধ্বংসৰ কামত লাগি যাব। ইউ এছ টি এমটো এইটো এটা স্কেম হয়। ইয়াৰ উপৰিও অসমত বহিৰাজ্যৰ শিক্ষানুষ্ঠান স্থাপন কৰাৰ ক্ষেত্ৰতো বিশেষ নীতি নিৰ্দেশনা অৱলম্বন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমত বহিৰাগত শিক্ষানুষ্ঠান খোলাৰ ক্ষেত্ৰতো ৰাজ্য চৰকাৰৰ পৰা ল'ব লাগিব ছিকিউৰিটি ক্লিয়াৰেন্স চাৰ্টিফিকেট। এই ক্ষেত্ৰত আগন্তুক তিনিমাহৰ ভিতৰত বিশেষ বিল আনিব ৰাজ্য চৰকাৰে। এতিয়া আমি আমাৰ কেবিনেটত এটা এখন আইন আহি আছে যে এতিয়া অসমৰ নাৰ্ছিং কলেজ, মেডিকেল কলেজ, ডেণ্টেল কলেজ খুলিলে ছিকিউৰিটি ক্লিয়াৰেন্স ল'ব লাগিব। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।